बर्तमान मैं आसो उजान बजार स्थित कुमार भास्कर नाट्य मंदिर और आम सकुए जानू आज भास्कर नाट्य मंदिर लगते विभिन्न कटा छविगृह और हिमांशु प्रसाद दासर गोरु धिक्कार ए जीवन छवि मुक्ति पासे और यारे प्रथम तो दर्शनी आम चाहिए मोर निचि के घर गाल पासने पाइस ना पुआ बोल माये कि चिंता बोल ना प्लीज तुम मैं हाथ जो कर আপনালকে গমে পালে দেখি যায় ইটস এ পলিটিক্যাল স্যাটায়ার আর হোপফুলি মানুহে ফিল্মখন লব আর নিজৰ বুলি আপনালকে ভাল পালে নে ওকে থ্যাংক ইউ সো নিজে সিনেমাখন কৰাৰ পিছত ভালে লাগে আর পলিটিক্যাল স্যাটায়ার এখন মুভি তো স্যাটায়ার ওয়েট দেখুয়া হৈছে কিছুমান বস্তু সাইঠেঙিয়া গৰুৰ লগত দুঠেঙিয়া গৰু যে থাকে হেতু মানে প্ৰমাণিত হৈছে বুলি মই ভাবো যদি অডিয়েন্সেও ভাবে তো প্ৰথম দৰ্শনীত জীৱনখিনি খহাৰি পাইছো আটাইতকৈ সুখী আৰু नजान ऊल्ए सिनेमा हलर पर दर्शक ऊल्ए हाँ एट देखी निश्चय भाई कम कर मानी भल पासे और जीकटा प्रदर्शनी आज आप सकते आक सिनेमा उपभोग कर पुलिस और मिनिस्टारे जी कम नारे चुटकित दुपरा मानु आज आज सिनेमा चाहिए इनके भीड़ लगे इतना कुमार भास्कर नाट्य मंदिर एय सचा खूब गौरव कथा आको घूरी भल दिन घूरी आशा राखी और गोरु सिनेमा विषय कौन खूब एट सवलील कहनी सकोरे अभिनय खूब सवलील गए फैंटास्टिक जब हिमांशु एट खूब धुनिया काम करिसे और गोटे टीम तो सांघातिक धरण धुनिया काम करिसे हिमांशु निजे पलिटिकली इनक्लाइन कारण स्टोरी तो बेलेगे लेवल लै ग और किसान कथा आसते आम साधारण मानु हिसाब से जाना तो चुनाव दरकार गोरु एन एकदम सिनेमा एंटरटेनमेंट উইথ এ মেসেজ আর টেকনিক্যালি বহুত ভাল হয়েছে লক্ষ্মীক বিচারি মানে গোটেই চলাট করল তো এবার যাচ্ছ সমগ্র অসমবাসী রাইজর সিনেমা ইমান দিনে আমি নিজে ভাল বলে কই আছিল আর নিজে করা কামক সকলে বিজ্ঞাপনের স্বার্থত ভাল বলে কয় কিন্তু আজিৰ পিছত যদি ভাল হৈছে ৰাইজে ভাল বুলি ক'ব যদি বেয়া হৈছে তেতিয়া হলে বেয়া বুলি ক'ব কিন্তু যিয়ে নকক কিয় হয় সকলোখিনি আমাৰ কাৰণে আশীৰ্বাদ আৰু ৰাজনীতিনো কোট নাই মানুহে আসলে আমি আসলে ভাবি থাকো যে মই ৰাজনীতি বেয়া পাওঁ ৰাজনীতিৰ লগত মোৰ কোনো সম্পৰ্ক নাই এইবিলাক কথা মোক নকবি এনেকে আমি সকলো মানুহে বহু মানুহে কোৱা আমি শুনা পাওঁ কিন্তু প্ৰকৃত কথাটো হ'ল আমি সকলোৱে জানিয়ে হওক বা নাজানিয়ে হওক ৰাজনীতিৰ আমি অংশ প্ৰথমৰ পৰা বুলি শেষলৈকে বহি আছো এতিয়াও মোৰ গাটোত সেই ফূৰ্তিটো শেষ হৈ যোৱা নাই সোনকালে নহব তাৰমানে এইটো এইটো থাকি যাব আৰু অভিনয়ৰ কথা কওঁ বাহাৰুল ইছলাম তেখেত টক মানে মই এটা সেৱা জনাব বিচাৰিছোঁ এই ছবিখনৰ যিটো চৰিত্ৰ কৰিছে যেনেকৈ কৰিছে অকল বাহাৰুলাৰ নাম লৈছোঁ বুলি বাকীখিনিয়ে হেৰি কৰিছে তেনেকুৱা নহয় সকলোৰে অভিনয় বহুত ভাল হৈছে মিউজিক অৰূপৰ মানে মই বিৰাট ফেন মানে আচলতে অৰূপৰ তো সেইটো মিউজিক বহুত ভাল পাইছোঁ গোটেই চিনেমাখনত মিউজিকে বেলেগ ধৰণে মানে আগবঢ়াই লৈ গৈছে গোটেই ষ্টৰিটো আৰু প্ৰয়াস শৰ্মা তামুলীত চিত্ৰগ্ৰহণ চিনেমা যিটো এক্সপিৰিয়েঞ্চ হয় সেই এক্সপিৰিয়েঞ্চটো যোগেদি চিত্ৰগ্ৰহণৰ যোগেদি পাইছোঁ আমি এণ্ড বাকী ক'বলৈ নাই আচলতে ইমানেই এক্সাইটেড হৈ আছোঁ যে মই এগাল কথা কৈ দিব পাৰিম তহঁতৰ এজনী গাইনে কাশ্মীৰ বে